কাৰাটেৰ জৰিয়তে সফলতা অৰ্জন কৰিছে কলিয়াবৰ কেইবাগৰাকীও কাৰাটে খেলুৱৈ। পোনে পোনে দৃশ্য দেখাইছোঁ ইয়াৰ কলিয়াবৰ কৰিতলত যি বাডাৰ্ছ ফ্লাইট ক্লাবৰ যিসকল খেলুৱৈ তেওঁলোকে এনেদৰে দৈনিক প্ৰশিক্ষণত ব্যস্ত আছে আৰু যিগৰাকী প্ৰশিক্ষক ত্ৰিশুল ভূঞাৰ নেতৃত্বত তেওঁলোকে প্ৰতিদিনে এনেদৰে প্ৰশিক্ষণত ব্যস্ত হোৱা দেখা গৈছে। আৰু যিহেতু শেহতীয়াকৈ যি নগাঁৱত ইণ্টাৰ ক্লাব চেম্পিয়নশ্বিপ হৈছিলে তাত কলিয়াবৰ দলটোৰ 23গৰাকীকৈ খেলুৱৈয়ে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু তাৰ সমান্তৰালকৈ দেখা গৈছে এই কলিয়াবৰ কৰিডৰৰ যি গান্ধী পথাৰতে এনেদৰে প্ৰশিক্ষণত প্ৰতিদিনে তেওঁলোক ব্যস্ত হয় আৰু যিগৰাকী প্ৰশিক্ষক ত্ৰিশুল ভূঞাৰ নেতৃত্বতেই এনেদৰেই প্ৰতিদিনে এই কঠোৰ প্ৰশিক্ষণত তেওঁলোকে অংশগ্ৰহণ কৰা দেখা পোৱা যায়। পোনে পোনে প্ৰশিক্ষকগৰাকীৰ ওচৰলৈ আহিম যিটো শেহতীয়াকৈ যি চেম্পিয়নশ্বিপ হৈছিলে কেনেদৰে পাৰফৰ্মেঞ্চ কি হৈছিল আমাৰ যোৱাকালি অনুষ্ঠিত হৈছিল নগাঁও ডিষ্ট্ৰিক্ট ইণ্টাৰ ক্লাব কাৰাটে চেম্পিয়নশ্বিপ। তাত আমাৰ কলিয়াবৰ ব্ৰাদাৰ্ছ ফাইট ক্লাবৰ তৰফৰ পৰা 33গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল। তাৰে সৰ্বমুঠ 23গৰাকী ছাত্ৰ ছাত্ৰীয়ে পদক পাবলৈ সক্ষম হৈছে আৰু যিহেতু গ'ল্ড মেডেল 4জন আৰু চিলভাৰ মেডেল 11জন পাবলৈ সক্ষম হৈছে সেইখিনি বাকীকেইজন 8জন গ'ল্ড ব্ৰঞ্জ আছিল। কিন্তু যিখিনি গ'ল্ড মেডেল আৰু চিলভাৰ পাইছে তেখেতসকলে আসাম অলিম্পিক এসোসিয়েশনের দ্বারা অর্গানাইজ হবলগিয়া নভেম্বরত গুহাটীত স্টেট কাৰাটে চ্যাম্পিয়নশ্বিপত অংশগ্রহণ করবলৈ বিশেষ সুবিধা পাইছে। আৰু আশা করো আপনার আশীর্বাদ কলিয়াবরবাসী রাইজর অসমবাসী রাইজর আশীর্বাদত এই ছাত্র ছাত্রী সকলে এদিন ভবিষ্যতে এক ঐতিহাসিক সফলতা অর্জন করবলৈ সক্ষম হয় সেইখিনি কারণে আমি চেষ্টা আগবাই আছো ব্রাদার্স ফাইট ক্লাবর আমাৰ ব্ৰাদাৰ্ছ ফাইট ক্লাবৰ আণ্ডাৰৰ অধীনত প্ৰায় 60গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান প্ৰশিক্ষণ লৈ আছে আৰু তাৰ লগতে যিখিনি দুখীয়া ছাত্ৰ ছাত্ৰী সেইখিনিও আমাৰ মই তেখেতসকলক বহুত চেষ্টা কৰি আছোঁ আগুৱাই নিবলৈ। আৰ্থিকভাৱে তেখেতসকল সুচল নহয় কিন্তু মই সেই ফালৰ পৰা তেখেতসকলক বহুতখিনি সহায় আগবঢ়াই আহিছোঁ আৰু আশা কৰোঁ সকলো ফালৰ পৰা চাবলৈ গ'লে তেখেতসকলে বেছি পাৰদৰ্শিতা আগবঢ়াব সক্ষম হৈছে আৰু আগন্তুক দিনত তেখেতসকলৰ পৰা বহুত এটা সুফল আশা কৰোঁ মই। হয় নিশ্চয়কৈ এনেদৰে দেখা গৈছে কলিয়াবৰ কৰিতলৰ যি খেলপথাৰ আছে খেলপথাৰ প্ৰতিদিনে এনেদৰে কঠোৰ অনুশীলনত ব্যস্ত হয় এইসকল শিক্ষাৰ্থী আৰু যি ব্ৰাদাৰ্ছ ফাইট ক্লাবৰ নেতৃত্বতে বা সেই দলৰ যি ক্লাবৰ প্ৰশিক্ষক ত্ৰিশুল ভূঞাৰ নেতৃত্বত তেওঁলোকে কঠোৰ প্ৰশিক্ষণ লৈছে আৰু শেহতীয়াকৈ নগাঁৱত অনুষ্ঠিত ইণ্টাৰ ক্লাব চেম্পিয়নশ্বিপত এই দলটোৰ 23গৰাকীকৈ শিক্ষাৰ্থী প্ৰশিক্ষাৰ্থীয়ে তেওঁলোকে পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। ইয়াৰে যিসকলে সোণৰ পদক অৰ্জন কৰিছে তেওঁলোকে ৰাজ্যিক যি চেম্পিয়নশ্বিপ হ'ব কাৰাটে তাত অংশগ্ৰহণৰ সুবিধা লাভ কৰিব।